জয়েন বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰা সকলোৱে ভালে আছে তো আপোনালোকৰ কাৰণে বহুত বহুত বেছি এটা ভাল খবৰ লৈ আহিছোঁ তো ভাল খবৰটো কি হয় সেইটো জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ত' প্ৰথম কথাটো হৈছে যে আপোনালোকৰ ইণ্টাৰভিউটো খুব শীঘ্ৰেই হ'ব কিয় কৈছোঁ এইটো কথা আপোনালোকক ভালদৰে বুজাই দিছোঁ তাৰ কথা কাৰণটো আপোনালোকৰ মাজত বহুতৰে প্ৰশ্ন যে এডমিট কাৰ্ড কেতিয়া আহিব তো আপোনালোকক জনাই দিছোঁ যে এডমিট কাৰ্ড খুব সোনকালে আহিব আপোনালোকে জাষ্ট ভালদৰে তেওঁ নিজক প্ৰেক্টিছ কৰি থাকক নিজকে ভালদৰে প্ৰস্তুতি কৰি লওক তাৰ কাৰণটো হৈছে যে ইণ্টাৰভিউ বেছি দেৰি নাই কিয় কৈ আছোঁ যে আপোনালোকক যে ইণ্টাৰভিউ খুব সোনকালে হ'ব বুলি তাৰ কাৰণটো আপোনালোকক জনাই দিছোঁ তাৰ কাৰণটো হৈছে যে এইকেইদিন ধৰি মই যিমানখিনি ইনফৰমেচন পালোঁ সেইখিনিৰ ওপৰত আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিছোঁ এইকেইদিন ধৰি আমাৰ আচাম পুলিচত যেতিয়া ইণ্টাৰভিউ হৈ থাকে তেতিয়া বুকুত এটা চেছ নাম্বাৰ পিন্ধিবলৈ দিয়া হয় আপোনালোকে যিসকলে আগত দিছে তেওঁলোকে নিশ্চয় গম পায় চচ নাম্বাৰটোত এটা জি পি এছ মেচিন লগোৱা থাকে সৰু যেতিয়া নতুন যিসকলে দিব তেওঁলোকে যেতিয়া চেচ নাম্বাৰটো পিন্ধিও হ'ব বুকুত আপোনালোকে লাৰি চালে এনেকৈ গম পাব যে এটা সৰু জি পি এছ মেচিন লগোৱা থাকে তাত তাত আপোনালোকে কিমান পাক দিছে তাত কিমান সময় লাগিছে গোটেইখিনি তাত উঠি থাকে সময়টো ত' সেই গোটেইখিনি চেচ নাম্বাৰ চেচ নাম্বাৰত জি পি এছ মেচিনবোৰ ঠিক ঠাক কাম কৰি আছেনে নাই সেই গোটেইখিনি বৰ্তমান চেকিং হৈ আছে আৰু আপোনালোকক অকণমান ফিল্টো দেখুৱাই দিছোঁ ফিল্ডখন আপোনালোকে দেখিবই পালে ফিল্ডখন মই ভিডিঅ' কৰিব পৰা নাছিলোঁ তাত একপি ফটো মাৰি থৈ দিছিলোঁ সেইখিনি আপোনালোকক দেখুৱাই দিলোঁ তো ফিল্ডখনত বৰ্তমান যিমানখিনি আমাৰ চেচ নাম্বাৰ আছে তাত জি পি এছ মেচিনবোৰ ঠিক ঠাক কাম কৰি আছে নে নাই তাৰে চেকিং হৈ আছে সেই ফিল্ডখনত তো আপোনালোকে বেছি এটা এনে আল্টুফাল্টুকৈ সময় নষ্ট নকৰিব যিমানখিনি পাৰে নিজৰ সময় নিজৰ ওপৰত সময়খিনি দিবলৈ চেষ্টা কৰক ভালদৰে প্ৰেক্টিচ কৰি থাকক ফিজিকেলৰ লগতে ৰিটাৰ্ণৰ কাৰণে প্ৰেক্টিচ কৰি থাকক কাৰণ সময় খুবেই কম আছে আৰু আৰু এটা কথা যে এডমিট দিয়াৰ পিছত খুব বেছি এটা দেৰি নকৰে এডমিট দিয়াৰ পিছত হয়তো মাজতে এসপ্তাহমান থাকিব তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ ষ্টাৰ্ট হৈ যাব আৰু এইখিনি জি পি এছ মেচিনখিনি চেক কৰা হৈ যোৱাৰ পিছতে আপোনালোকৰ ইণ্টাৰভিউ ষ্টাৰ্ট হৈ যাব পাৰে আপোনালোকে যিমানখিনি সম্ভৱ এতিয়া নিজকে ভালদৰে সময় দিয়ক ভালদৰে প্ৰেক্টিচ কৰি থাকক নিজৰ সপোনটো পূৰণ কৰিবৰ কাৰণে বেছি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্ত নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে ত' আজিৰ ভিতৰত এইখিনিলৈকে জেহিম